নমস্কাৰ স্বাগতম সকলোকে চেনেলৰ নতুন এটা ভিডিঅ'লৈ আজি মই তোমালোকৰ আগন্তুক HSLC পৰীক্ষাত ছ'চিয়েল সায়েন্সৰ যিটো হিষ্ট্ৰী পাৰ্ট আছে এই হিষ্ট্ৰী পাৰ্টৰ থাৰ্ড লেছন অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ এই লেছনটোৰ পৰা তোমালোকৰ ফাইনেল এক্সামত আহিব পৰা সম্ভাৱ্য প্ৰশ্নসমূহৰ ওপৰত আলোচনা কৰিম MCQ আৰু লং টাইপ কুৱেশ্যনছ আগত দুটা ভিডিঅ' দিয়া হৈ গৈছে হিষ্ট্ৰী পাৰ্টৰ বংগ বিভাজন আৰু স্বদেশী আন্দোলন মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম এই লেছন দুটাৰ ভিডিঅ' ডেছক্ৰিপশ্যন তোমালোকে লিংক পাই যাবা ভিডিঅ' দুটাৰ তাত গৈ তোমালোকে সেই ভিডিঅ' দুটা যদি চোৱা নাই দেন ভিডিঅ' দুটা চাই ল'বা এতিয়া আৰম্ভ কৰিছোঁ দেৰি নকৰি ভিডিঅ'টো অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ এই লেছনটোৰ পৰা তোমালোকৰ 1 নম্বৰীয়া থাকিব 3টা কুৱেশ্যন আৰু 4 নম্বৰীয়া থাকিব এটা কুৱেশ্যন টোটেল 7 মাৰ্কছ আহিব ফাইনেল নতুন চিলেবাছ অনুসৰি আৰু যদি প্ৰথম মোৰ চেনেলটো ভিজিট কৰিছা দেন চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যনটো অল কৰি ৰাখিবা এনেধৰণৰ মই প্ৰত্যেক দিনাই প্ৰত্যেকটো লেছনৰ ওপৰত আপডেট দি গৈ থাকিম তেতিয়া তোমালোকে সকলোকে আগতে পাবা আৰু যিমান পৰা ভিডিঅ'টো বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দিয়া যাতে সকলোৰে সুবিধা হয় এই লেছনটোৰ প্ৰথম 1 নম্বৰীয়া আহিব পৰা কুৱেশ্যনটো হৈছে ব্ৰিটিছৰ অৰ্থনীতি শোষণৰ বিৰুদ্ধে শোষিত কৃষক ৰাইজে কৰা অসমৰ প্ৰথম বিদ্ৰোহটো কি আছিল আৰু ইয়াৰ এনচাৰটো সকলোৱে জানা এনচাৰটো হৈছে ফুলগুৰি ধাৰা নেক্সট ফুলগুৰি ধাৰাৰ সময়ত নগাঁৱৰ উপায়ুক্ত কোন আছিল আৰু ইয়াৰ এনচাৰটো হ'ব লেফটেনেণ্ট হাৰ্বাৰ্ট নেক্সট কুৱেশ্যন ফুলগুৰি ধাৰাৰ সময়ত লেফটেনেণ্ট ছিংগাৰক কোনে মাটিত বগৰাইছিল মানে কোনজন লোকে ফুলগুৰি ধাৰাৰ সময়ত লেফটেনেণ্ট ছিংগাৰক মূৰত লাঠিৰে কোপাই মাটিত পেলাই দিছিল আৰু ইয়াৰ এনচাৰটো হৈছে কাহিঘৰ মৌজাৰ বাবু কৈৱৰ্তন নামৰ মাছমৰীয়াজনে টাইপিং মিষ্টেক হৈ আছে তোমালোকে এইটো চাই ল'বা বাবু হ'ব নেক্সট কুৱেশ্যন কোন চনত অসমত দাস প্ৰথা নিষিদ্ধ কৰা হৈছিল কমন কুৱেশ্যন আৰু ইয়াৰ এনচাৰটো হৈছে 1843 চন নেক্সট কুৱেশ্যন দিয়া আছে লেফটেনেণ্ট GB ছিংগাৰৰ মূৰত পূৰ্ণহতীয়া কোপ ফুটোৱা কৃষকজনৰ নাম কি আছিল আৰু ইয়াৰ এনচাৰটো হৈছে বাবু কৈৱৰ্ত অলপ আগত এনেকুৱা এটা কুৱেশ্যন তোমালোকক কৈ আহিছোঁ নেক্সট কুৱেশ্যন 1861 চনত অসমত সংঘটিত হোৱা কৃষক বিদ্ৰোহটোৰ নাম কি আছিল আৰু ইয়াৰ এনচাৰটো হৈছে ফুলগুৰিৰ ধাৰা নেক্সট তিৰু সিং কোন ৰাজ্যৰ আছিল আৰু ইয়াৰ এনচাৰটো হৈছে খাচী পাহাৰৰ নেক্সট কুৱেশ্যন দিয়া আছে পথৰুঘাটৰ বিদ্ৰোহৰ সময়ত দৰং জিলাৰ উপায়ুক্ত কোন আছিল আৰু ইয়াৰ এনচাৰটো হৈছে JD এণ্ডাৰছন নেক্সট কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট মণিৰাম দেৱানৰ বিচাৰ কোনে কৰিছিল আৰু ইয়াৰ এনচাৰটো হৈছে কেপ্টেইন হলৰৈটে আৰু নেক্সট কুৱেশ্যন মণিৰাম দেৱানক কোন বাঙালী মুক্তিয়াৰে সহায় কৰিছিল এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকে ভালদৰে এই দুটা চাই ৰাখিবা আৰু ইয়াৰ এনচাৰটো হৈছে মধু মল্লিক নামৰ এজন লোকে অৰ্থাৎ বাঙালী মুক্তিয়াৰে নেক্সট কুৱেশ্যন অসমত দাস প্ৰথা নিষিদ্ধ কেতিয়া কৰা হৈছিল আৰু ইয়াৰ এনচাৰটো হৈছে 1840 চনত নেক্সট কুৱেশ্যন দিয়া আছে অসম ব্ৰিটিছৰ অধীনলৈ কেতিয়া গৈছিল আৰু ইয়াৰ এনচাৰটো হৈছে 1826 চন আৰু 1826 চনত কি হৈছিল তোমালোকে সকলোৱে নিশ্চয় জানাই ক'ব দৰকাৰ নাই নেক্সট কুৱেশ্যন দিয়া আছে ফুলগুৰি ধাৰা কেতিয়া সংঘটিত হৈছিল আৰু ইয়াৰ এনচাৰটো হৈছে 1851 চনত নেক্সট কুৱেশ্যন দিয়া আছে মষ্ট ইম্পৰ্টেণ্ট ব্ৰিটিছে কেতিয়া টিকট কৰ প্ৰৱৰ্তন কৰিছিল আৰু ইয়াৰ এনচাৰটো হৈছে 1848 চনত নেক্সট কুৱেশ্যন দিয়া আছে মণিৰাম দেৱানৰ লগত আৰু কাক ফাঁচীকাঠত ওলোমোৱা হৈছিল মষ্ট ইম্পৰ্টেণ্ট পিয়লি বৰুৱা কেতিয়াও মিষ্টেক নকৰিবা পিয়লি ফুকন নিলিখিবা পিয়লি বৰুৱা হয় নেক্সট বহুতৰ ভুল এইটো ব্ৰিটিছ চৰকাৰে কেতিয়া ভাৰতলৈ কেবিনেট মিছনক পঠিয়াইছিল এইটো হৈছে 1944 চনৰ মাৰ্চ মাহত নেক্সট কুৱেশ্যন অসমত 1857 চনৰ বিদ্ৰোহৰ নেতৃত্ব কোনে বহন কৰিছিল আৰু ইয়াৰ এনচাৰটো হৈছে মণিৰাম দেৱান নেক্সট কুৱেশ্যন কোন চনত মহ মিল সফললৈ আহিছিল আৰু ইয়াৰ এনচাৰটো হৈছে 1853 চনত 1 মাৰ্কছৰ কাৰণে হৈ গ'ল এতিয়া আহিছোঁ 4 মাৰ্কছলৈ তোমালোকে এই লেছনটোৰ পৰা 4 মাৰ্কছৰ কুৱেশ্যন তোমালোকে পাবা এটা ফাইনেল এক্সামত নতুন চিলেবাছ অনুসৰি প্ৰথম কুৱেশ্যনটো দিয়া হৈছে 1857 to 58 চনৰ বিদ্ৰোহৰ কাৰণ সম্পৰ্কে চমুকৈ আলোচনা কৰা তোমালোকে ভালদৰে চাই ৰাখিবা আৰু ইয়াৰ গুৰুত্বটো বহুত ইম্পৰ্টেণ্ট নেক্সট কুৱেশ্যন অসমত 1857-58 চনৰ বিদ্ৰোহত মণিৰাম দেৱানৰ ভূমিকা সম্পৰ্কে আলোচনা কৰা 3 নম্বৰ কুৱেশ্যনটো দিয়া আছে কি কাৰণত অসমত 1857-58 চনৰ বিদ্ৰোহ ব্যৰ্থ হৈছিল আলোচনা কৰা এইটোতো একদম বহুত দৰকাৰী হয়
নেক্সট কুৱেশ্যন 1857 চনত অসমৰ বিদ্ৰোহত যি হৈছিল সেই বিদ্ৰোহৰ গুৰুত্ব সম্পৰ্কে চমুকৈ আলোচনা কৰা নেক্সট কুৱেশ্যন ফুলগুৰিত হোৱাৰ ওপৰত এটি টোকা লিখা নেক্সট কুৱেশ্যন দিয়া আছে most important তোমালোকে এইটো সবাই আহি যাব পাৰিবা আইন অমান্য আন্দোলনত অসমৰ ভূমিকা সম্পৰ্কে লিখা আৰু এটা তোমালোকে চাই থাকিবা এবাৰ ৰায়ত সভাসমূহৰ উদ্দেশ্য আৰু ভূমিকা সম্পৰ্কে লিখা বিশেষকৈ অসমৰ লাষ্ট দি কুৱেশ্যন তোমালোকক এই দুটা দিছোঁ 4 মাৰ্কছৰ উপগীতাটো চাবাই লাষ্ট এই কুৱেশ্যন দুটা most important হয় চ' ভালদৰে চাই ৰাখিবা ইয়াৰ পিছত হিষ্ট্ৰী পাৰ্ট 2ৰে স্বাধীনতা আন্দোলন আৰু অসমত জাতীয় জাগৰণ নেক্সট ভাৰত আৰু উত্তৰ পূৰ্বাঞ্চলৰ সাংস্কৃতিক ঐতিহ্য এই লেচন দুটাৰ পৰা তোমালোকৰ ফাইনেল এক্সামত আহিব পৰা কমন কুৱেশ্যনসমূহৰ ওপৰত আলোচনা কৰিম পৰৱৰ্তী পৰ্যায়ত কাইলৈ বা পৰহিলৈ তোমালোকে ভিডিঅ' পাই যাবা চ' যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যনটো অল কৰি ৰাখিবা পৰৱৰ্তী পৰ্যায়ত আমি হিষ্ট্ৰীৰ পৰা জিঅ'গ্ৰাফী আৰু পলিটিকেল যিটো পাৰ্ট আছে সেই লেচনসমূহৰ ওপৰতো আলোচনা কৰিম থেংক ইউ লাভ ইউ অল